বহাগ বিহুৰ আজিৰে পহিলা দিনটোতেই যোৰহাট চাৰিগাঁও বাইপাছত এক ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হয়। AS04P8402 নম্বৰৰ এখন স্কুটিত অহা তিনিজন যুৱক দুৰ্ঘটনাত পতিত হয়। নিয়ন্ত্ৰণ হেৰুৱাই পথৰ ওপৰত বাগৰি পৰে যুৱককেইজন। দুৰ্ঘটনাটোত প্ৰাঞ্জল বৰুৱা নামৰ যুৱকজনৰ কিতাপেই মৃত্যু হয় আৰু ৰক্তিম বৰা, হিমাদ্ৰী কৃষ্ণ বৰা নামৰ আন দুজনৰ অৱস্থা সংকটজনক। দুয়োকে যোৰহাট মেডিকেল কলেজত ভৰ্তি কৰা হৈছে। তিনিওৰে ঘৰ যোৰহাটৰ কেনুগুৰি তিনিআলি। দুৰ্ঘটনাটোৱে সমগ্ৰ অঞ্চলটোত শোকৰ ছাঁ পেলাইছে। ঋতুৰাজ পৰা ৰিপোৰ্ট, 5 নৰ্থ ইষ্ট, যোৰহাট।